কাৰ ভুলৰ পৰিণাম ভুগিছে কণমানি শিক্ষাৰ্থীয়ে কৃত্ৰিম মানৰ কবলত পাঠদান ব্যাহত দুখনকৈ বিদ্যালয়ৰ বিদ্যালয়লৈ অধ্যয়ন কৰিবলৈ আহিও ঘৰলৈ উভতি যাব লগা হৈছে এই সকল শিক্ষাৰ্থী কাৰণ গুৱাহাটী মহানগৰত কৃত্ৰিম বানৰ পাছৰকিয়া ৰাজনীতি দুৰ্নীতি কি এতিয়াও বুজিব পৰাকৈ বয়স হোৱা নাই কিন্তু এই বয়সতে এওঁলোকে শিকিছে মাথো দুৰ্ভোগ ভুগিবলৈ এইখন হাতীগাঁৱৰ হিজুবাৰী প্ৰাথমিক বিদ্যালয় কৃত্ৰিম বানৰ কবলত বিদ্যালয়খন কৃত্ৰিম বানত প্লাবিত হোৱাৰ পাছৰ দৃশ্য এয়া চৌহদত এককাল পৰ্যন্ত নৰ্দমাৰ লেতেৰা পানী শ্ৰেণীকোঠাৰ বেঞ্চ ডেস্ক পানীৰ তলত এক অস্বাস্থ্যকৰ কদৰ্যমৰ পৰিৱেশ হিজুবাৰী প্ৰাথমিক বিদ্যালয়ত পাঠ গ্ৰহণৰ আশাৰে শিক্ষাৰ্থীসকল উপস্থিত নিৰ্দিষ্ট সময়ত উপস্থিত শিক্ষকসকলো কিন্তু এই কদৰ্যময় পৰিৱেশত কেনেকৈ কৰে পাঠদান এই বৰষুণৰ পানীত অতি কদৰ্য ৰূপ হৈছে আমাৰ স্কুলখন আপোনালোকে দেখিছে এনেকুৱা কদৰ্য ৰূপত আমি ল'ৰা ছোৱালীক পাঠদান কৰাৰ পৰা বিৰত ৰাখিব লাগিব ল'ৰা ছোৱালীও ৰখি আছে গাৰ্জেনো আছে যদি এই পানীৰ ব্যৱস্থাটো কৰি দিয়ে তেতিয়া আমি পাঠ কৰিম বানত নষ্ট হ'ল পাঠ্যপুথি নষ্ট হ'ল শিশুৰ ভোকৰ ভাতমুঠিৰ বাবে ৰখা চাউল আলু দালিকে ধৰি মধ্যাহ্ন ভোজনৰ বাবে জুগুতাই ৰখা আন খাদ্য সামগ্ৰী শ্ৰেণী নোহোৱাকৈ কিমান দিন পাৰ কৰিব লগা হয় এই পানী যেতিয়ালৈকে নাযায় তেতিয়ালৈকে আমি শ্ৰেণীৰ পৰা বিৰত থাকিব লাগে এতিয়া আজিয়ে আপোনালোকে সোমাই পেলাই চাব পাৰে পৰিৱেশ নাই বেঞ্চ ডেস্ক ৰুম পানী এনেকুৱা পৰিৱেশত আমি পঢ়াব নোৱাৰোঁ এছএমচিকো অনুৰোধ কৰোঁ আমাৰ পৰিৱেশটো চাওকহি তেওঁলোকে আমি এতিয়া ল'ৰা ছোৱালীখিনি আহিছে আমি ক্লাছত যাব নোৱাৰোঁ আমি কি কৰিম দিনটো এনে এতিয়া এনেকুৱা অৱস্থা হৈছে আমি অফিচ ৰুমত বহিবলৈও আমাৰ অৱস্থা নাই আনহাতে এইখন প্ৰাথমিক বিদ্যালয়ৰ সন্মুখৰ এই ৰাস্তাটোৱেদি যাব লগা হয় ৰাজেন্দ্ৰ নাৰায়ণ মধ্য ইংৰাজী বিদ্যালয়লৈ কিন্তু তাতো একেই পৰিৱেশ ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষকসকলো উভতিব লগা হ'ল আধা বাটৰে পৰা আমাৰ বহুত সমস্যা আমি বুট জোতা পিন্ধি আহোঁ আমি তথাপিও অলপ পানী থাকিলে আমি যিমান পাৰোঁ সোমাওঁ পৰহি কৃত্ৰিম বানৰ পৰা এই পানীখিনি ওলাব পৰা নাই আগৰ ৰাস্তাৰ পানীবিলাক চব এৰি দিয়াৰ পিছত আমাৰ পানীখিনি আৰু বেছি হৈছে বোকাময় হৈছে গতিকে ল'ৰা ছোৱালীক এইটো অৱস্থাত আমি ল'ৰা ছোৱালীকো সোমাবলৈ দিব নোৱাৰোঁ কিবা যদি বিপদ হৈ যায় তেতিয়াহ'লে আমি দায়ী হ'ম ক্লাছটো কৰিব আহিছোঁ কাৰণ আমাৰ এইটো কৰ্তব্য কিন্তু সোমাব নোৱাৰিলে এতিয়া ক্লাছটো কেনেকৈ কৰিম স্মৰ্তব্য শিক্ষাৰ্থীসকলৰ এই দুৰ্দশাময় অৱস্থাত প্ৰতিক্ৰিয়া প্ৰকাশ আছুৰ মুখ্য উপদেষ্টাগৰাকীৰ দাবী জনালে চৰকাৰে ঘূৰাই আনক শৈক্ষিক পৰিৱেশ সুচল কৰক শিক্ষাৰ্থীৰ পাঠ গ্ৰহণৰ পৰিৱেশ যোৱাকালি প্ৰশাসনে যদিও শিক্ষানুষ্ঠান বন্ধ কৰিলে আজি গুৱাহাটীৰ দুখন বিদ্যালয়ত ছাত্ৰ ছাত্ৰী যাব পৰা নাই গতিকে এতিয়া চৰকাৰৰ দায়িত্ব বিদ্যালয়খনত যাতে ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰিব পাৰে তাৰ এটা পৰিৱেশ ৰচনা কৰিব লাগে বিদ্যালয়খনত যিটো অবৰ্ণনীয় পৰিস্থিতি সৃষ্টি হৈছে তাক ঠিক ঠাক কৰিবলৈ ব্যৱস্থা কৰিব লাগে আৰু যাতে ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়ত গৈ পঢ়া শুনা কৰিব পাৰে তেনে এটা পৰিৱেশ ৰচনা কৰাৰ দায়িত্বটো চৰকাৰৰ এয়া মাত্ৰ দুটা উদাহৰণহে কৃত্ৰিম বানৰ কবলত পৰা ৰাজধানীত এতিয়া বহু শিক্ষানুষ্ঠানৰ একেই অবৰ্ণনীয় পৰিৱেশ ভিডিঅ' জাৰ্নেলিষ্ট বিপুল কলিতাৰ সহযোগত তেজস্বী ভাস্কৰ চুতীয়া ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ